নমস্কাৰ মানৱ ছাত্ৰীসকল, তোমালোক অহা গৰু আটাই ভালে আছা। মই এটা প্ৰথমে তোমালোকক কাহিনী ক'বলৈ ওলাইছোঁ। মই প্ৰায়ে তোমালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ খবৰ লৈ থাকোঁ। যোৱাকালি মই এঘৰ মানুহৰ ঘৰত গৈছিলোঁ। এজন ছাত্ৰই পঢ়ি আছিল, তেওঁ গণিত পঢ়ি আছিল। মই গ'লোঁ, মই সুধিলোঁ, বাবা কি পঢ়ি আছা? তেওঁ কৈছিল গণিত পঢ়ি আছোঁ। মই এনে ধেমালিতে সুধিলোঁ আৰু যে কোৱাচোন তুমি অংক কাক বোলে বা অংক মানেনো কি। তেতিয়া তেওঁ টপৰাই ক'লে যে অংক মানে হৈছে গণিত। অলপ আচৰিত হ'লোঁ। এতিয়া তোমালোকে কোৱাচোন অংক মানে জানো গণিত হয়? আচলতে অংক মানে গণিত কেতিয়াও নহয়। মই তেওঁৰ ধাৰণাটো ভুল ধাৰণাটো শুধৰাবলৈ চেষ্টা কৰিছিলোঁ। কেনেকৈ চেষ্টা কৰিছিলোঁ আজি মই আলোচনা কৰিম। এতিয়া তোমালোকে চতুৰ্থ শ্ৰেণীৰ গণিত বিষয়ৰ দুই নম্বৰ পাঠ সংখ্যাৰ ধাৰণা এই পাঠটো উলিয়াই লোৱা। আহাচোন আমি প্ৰথমতে তোমালোকক কেইটামান চিনৰ লগত পৰিচয় কৰাই দিম। তোমালোকে নিশ্চয় দেখিছা এইবিলাক চিন, এইটো শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, এই চিনকেইটা নিশ্চয় দেখিছা। এই চিন, এই দহটা চিনক একেলগে অংক বুলি কোৱা হয়। এইটো বৰ জানিবলগীয়া কথা, তোমালোকে ভালদৰে মনোযোগ ৰাখিবা। এই দহটা চিনক একেলগে অংক বুলি কোৱা হয়, মনত ৰাখিবা। আমি অংক নজনাকৈ সংখ্যা লিখিব নোৱাৰোঁ, থাকিলে মনত অংকৰ ব্যৱহাৰ কৰিহে আমি সংখ্যা লিখিব পাৰোঁ। বিভিন্ন যিমান ডাঙৰ সংখ্যা লিখা তুমি লিখিব পাৰা, কিন্তু তুমি অংক ব্যৱহাৰ কৰিবই লাগিব, এইটো কথা মনত ৰাখিবা। গতিকে আজি তোমালোকৰ নিশ্চয় মনৰ খুদমতি যদি কাৰোবাৰ আছিলোঁ সেইটো দূৰ হ'ল। অংক মানেনো কি? অংক মানে হৈছে শূন্যৰ পৰা নলৈকে এই দহটা চিন। এই চিনকেইটা ব্যৱহাৰ কৰি আমি ডাঙৰ ডাঙৰ যিমান ডাঙৰেই নহওক কিয় সংখ্যা লিখিব পাৰোঁ। চোৱাচোন মই এটা সংখ্যা লিখিছোঁ, দুটা চিন আনি। প্ৰথমে মই এই চিনটো আনিছোঁ, এইটো চিনৰ নাম কি? এক। এতিয়া ধৰা এই চিনটো আনিছোঁ, এইটো চিনৰ নাম ছয়। এটা সংখ্যা হ'ল, কিমান গ'লো? ষোল্ল। আৰু বিভিন্ন চিন ব্যৱহাৰ কৰি আমি সংখ্যা লিখিব পাৰোঁ। চাবাচোন, এইটো চিন আনিলোঁ চাৰি, এইটো চিন আনিলোঁ পাঁচ, এইটো চিন আনিলোঁ এক। চোৱা, এটা সংখ্যা হ'ল চাৰিশ একাৱন্ন। আমি অংক ব্যৱহাৰ কৰিহে বিভিন্ন সংখ্যা লিখিব পাৰোঁ। তোমালোকৰ নিশ্চয় ক্লিয়াৰ হ'ল এই বস্তুটো, অংক কাক বোলে আৰু অংক ব্যৱহাৰ কৰি কেনেকৈ আমি সংখ্যা লিখিব পাৰোঁ, এই বিষয়ে তোমালোকে নিশ্চয় এটা ধাৰণা কৰিব পাৰিছা। ইয়াৰ পিছত তোমালোকে অকল অংকৰ সংখ্যা লিখিলেই নহ'ব, সংখ্যাবিলাকৰ নিজা নিজা কিছুমান স্থান আৰু মান আছে, মনত ৰাখিবা। সকলোবিলাক সংখ্যাৰে নিজা নিজা কিছুমান স্থান আৰু মান আছে। মই অকণমান কৈছোঁ চোৱা, তোমালোকৰ তৃতীয় শ্ৰেণীত এই বিষয়ে পাইছা স্থান, যেনে একক, দশক, শতক, হাজাৰ, এইবিলাক স্থান, নিজা নিজা স্থান আছে সংখ্যাবিলাকৰ। ধৰি লোৱা মই এই সংখ্যাটোৰ এটা ঘেৰ চিন দিলোঁ, এক, দহ, ছয়, ষোল্ল। ইয়াত মই একোত ঘেৰ চিন দিলোঁ। এই সংখ্যাটোৰ নিজা স্থান আছে আৰু এই নিজা মান আছে। নিজা স্থান কি হ'ব আৰু? সৌ হাতৰ, মনত ৰাখিবা, সৌ হাতৰ প্ৰথম সংখ্যাটো সদায় একক হয়, মনত ৰাখিবা। এইটো একক, এইটো হৈছে দহক, অৰ্থাৎ একটো এইটো এককৰ ঘৰ, এইটো দহকৰ ঘৰ। একৰ একটো কোনটো স্থানত আছে তোমালোকে নিশ্চয় ধৰিব পাৰিছা, একটো আছে দহকৰ স্থানত। আৰু একৰ নিজা মান কি? কেই একক দহ, কেই দহ, এক দহ। আৰু যদি দহকৰ ঘৰত পাঁচ থাকে, পাঁচ দহ হ'ব। দহকৰ ঘৰত চাৰি থাকিলে চাৰি দহ হ'ব। ঠিক সেইদৰে যদি শতকৰ ঘৰটোত মই এটা কিবা সংখ্যা লিখি দিওঁ, তেতিয়া আকৌ আৰু এইটো শতক হ'ব। যেনে তিনি থাকিলে তিনিশ হ'ব, চাৰি থাকিলে চাৰিশ হ'ব, পাঁচ থাকিলে পাঁচশ হ'ব। গতিকে নিজা নিজা কিছুমান স্থান আৰু মান আছে, মনত ৰাখিবা।
চাৰি একটো একটো আছে কিমান নিজা মান আৰু স্থানীয় মান কিমান হ'ব তোমালোকে নিশ্চয় গম পাবা একটো আছে কিমান একক দহকত আছে আৰু এটা নিজা মান আছে নিজা মান হৈছে মই পঢ়িছোঁ তোমালোকে চাই লোৱা এ দহ বুজিছেনে এক দহ এক পূৰণ দহ সমান দহ গতিকে দেখিলেনে ইয়াৰ নিজা মান দহ আৰু স্থানীয় মান দহ বুজিলা গতিকে তোমালোকে আজি এই দুটা বস্তুৱে শিকি লোৱা প্ৰথমে শিকি লোৱা অংক কাক বোলে শূন্যৰ পৰা নলৈকে এই দহটা চিলক যে অংক বোলে দুই নম্বৰ কথা অংক ব্যৱহাৰ কৰি আমি বিভিন্ন সংখ্যা লিখিব পাৰোঁ আৰু সংখ্যাবিলাকৰো নিজা নিজা স্থান আৰু মান আছে মৰম ছাত্ৰ ছাত্ৰীসকল মই আজিলৈ এই বিষয়টো ইমানকৈ দিছোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত মই এই পাঠখিনি এই পাঠটোৰ বাকী অংশখিনি নিশ্চয় দিম ধন্যবাদ